টকা দি দিয়া দি দো পইচা 250 বুলুসু দাম টকা 250 না পল বুকের মোল দাম পুলিয়া হেল্ল' নমস্কাৰ সকলোকে আৰু আমি এতিয়া গৈ আছো ক'ত বাবা সোণোৱাল ন সোণোৱাল পাৰ্টি আমি এতিয়া সোণোৱাল গৈ আছো নানাতক ভাত দিবলৈ আৰে বাবা একদম কুকুৰা ধৰি লৈছে মায়ে মেজেঙা পাত কেইটামান ছিঙি ললে আৰু বলে কোনফালে ওচৰ হ'ব এ সিধা মই কোৱা নাই নেটো বুলি আৰু এতিয়া আমি মৰিয়নিৰ ফালেদি যাব লাগিব এতিয়া চাব দে দুই সাইডে এইফালে হৈ গ'ল বাগানবোৰ কলম কাটি থৈছে এখানে একদম গ্ৰীনাৰী নাই আৰু এইফালে হাফ হাফ মানে ওপৰে ওপৰে যে হালকা হালকা কলম কাটিছে এখানে অলপমান আৰু ধুনীয়া এটা গ্ৰীন কালাৰটা আহি আছে আৰু হেয়া মৰিয়নি যোৱাৰ ৰাস্তাটো আসলে বাগানৰ ৰাস্তা দেখিলে মই একদম বহুতে ভাল পাওঁ হেতু কাৰণে যেতিয়া যাওঁ মই তেতিয়া ভিডিঅ' লৈ লওঁ আৰু এয়া আজি আমাৰ পাৰ্টিটো মায়ে আমি যে শ্বট দিছিলোঁ তেতিয়াহে আহিছিলে তাৰপিছত অহা নাই আজি প্ৰথম আৰু ভাইটি আজি প্ৰথম আহিছে আৰু পাপাই বাৰু আহি থাকে মাজে মাজে আৰু আজি আমি যোনটো জেগা যাম সেইটো আচলতে একেবাৰে নাগালেণ্ডৰ ওচৰতে পৰে অলপমান নাগালেণ্ড বৰ্ডাৰ ওচৰৰে এখন গাঁওখন আৰু যদি পাৰোঁ নাগালেণ্ডলৈ যাবলৈ ট্ৰাই কৰিম যদি নোৱাৰোঁ সময় যদি নজৰি নাযাওঁ আৰু একচুৱেলি যিহেতু বৰমাক ভাত খুৱাবলৈ যাম আমি সেইটো কাৰণে ভাত চাত বনাওঁতে মেলিতে দেৰি হ'বও পাৰে যাব নোৱাৰিব পাৰোঁ কিন্তু যদি বাই এনি চান্স যদি সময় পাই যাওঁ পাপাক লৈ পটককৈ গুচি যাম নাগালেণ্ডৰ ফালে আগতেও গৈছোঁ নাগালেণ্ড ফুৰিবলৈ বহুত ধুনীয়া খালি বহুত একা বেকা ৰাস্তা পাহাৰ দি উঠি যাবলৈ সেইকাৰণে মোৰ অলপ ভয় লাগে ভয়টো মোৰ অকণ বেছিয়ে চ' বলক আগফালে চাওক বাগানবোৰ বহুত ধুনীয়া লাগিছে এয়া মানুহ একদম কাম চাম কৰিবলৈ ওলাই আহিছে আমাৰ মানুহকেইটা এটাও কথা কোৱা নাই বহি আছে এয়া চাওক বাগান একদম আমাৰ এইফালে যোৰহাটৰ পৰা ইমান ধুনীয়া লাগে চিনেৰীবোৰ সেইকাৰণে মই অকণমান দেখুৱাই দিছোঁ দেই আপোনালোককো এতিয়া ৰাতিপুৱাৰ সময় গোটেইখিনি এতিয়া কামলৈ ওলাইছে আৰু সেয়া চাওক আৰু সেয়া মৰিয়নি টাউনত এণ্ট্ৰি কৰিছোঁ আৰু মৰিয়নি টাউনটো বহুত বেছি ডাঙৰ নহয় বাৰু আলু ললে হ'ল আমি যোৰহাটৰ পৰা ইয়ালৈ আহোঁগৈ কাঁহী বাতি ল'বলৈ মৰিয়নিত একদম পিয়'ৰ কাঁহৰ কাঁহী বাতিবোৰ পোৱা যায় সেইটো কাৰণে আমি যদি একদম নিজৰ কাৰণে ল'ব লগা হয় তেতিয়াহ'লে আমি ইয়ালৈকে গুচি আহোঁ আৰু ইয়াতে আহে গোটেই নাগালেণ্ডৰ পৰাও আহে আৰু ইয়াতে বজাৰ চজাৰ কৰিবলৈ আৰু সেয়া আমি অলপমান চব্জি বজাৰ কৰি লওঁ যিহেতু আমি ভাত খুৱাম গোটেই যোগাৰ পাতিবোৰ কৰি লৈ যাওঁ আমিয়ে চব্জি লওঁ বজাৰ কৰি লৈছোঁ বজাৰ বাৰীত যদিও শাক পাচলি থাকে কিন্তু কাৰোবাক ভাত চাত খোৱালে এনেকৈ নিয়মমতে অলপ চব্জি লৈ যায় আৰু চব মৰিয়নিতে আমি অলপ বজাৰ কৰি ল'লোঁ আৰু মৰিয়নি এতিয়া গোটেই দোকানবোৰ বন্ধ মানে এতিয়া ৰাতিপুৱাৰ সময়ত দোকান খুলিবলৈ হোৱাই নাই সেইটো কাৰণে গোটেইখন বন্ধ হৈ আছে চাওক দুই এখন খুলিছে আৰু দুই এখন খোলাৰ পৰাই বজাৰ কৰি ল'লোঁ এতিয়া ব'লক যাওঁ আৰু সেয়া হৈ গ'ল মাছৰ বজাৰ কাৱৈ মাছ কেইটামানো লৈ যাওঁ বুলি কৈছে পাপাই বোলে লোকেল মাছো আছে এইটো কিমান শ'ল মাছ কেনেকৈ ক'লে 700 বাপৰি দাম কোৱা নাই নে শ'ল মাছ বোলে 700 700 বোলে কৈছোঁ বৰ ডাঙৰ একেবাৰে ইয়াতে বাচা বাচি কৰি লৈ যাওঁ বাচি মেলি এটা যে চিজি হ'ব বনাবলৈ আৰু এইফালে পুঠি মাছ আছে মই আচলতে ভাল পাওঁ এইটো দিদানাৰে বলক আমি এটা জেগাতে ৰৈ লৈছোঁ ইংৰাজনীৰ ঘৰত বলো তই গ'লো মোৰতো হয় নাই আচলতে আমাৰ এইজনীৰ বিয়া দেউতাই সদায় মানে একো এটা দিব নাপালো বুলি সদায় আফচোচ কৰি থাকে সেইটো কাৰণে আমি আজি সোমাই গৈছোঁ দেউতাই সেয়া মৰমৰ এটা উচৰ্গা দি থৈ যাম বুলি আচলতে কাঁহী বাতি এযোৰ আৰু কাঁহী বাতিটো আমাৰ বহুত সন্মানৰ বস্তু সন্মানৰ বুলিয়ে ক'ব লাগিব আৰু নিজৰ তাৰপিছত সেয়া তাইক আজি দিবলৈ আহিলেগৈ দেউতাই সেইকাৰণে সোমাই গৈছোঁ আৰু ফাইনেলি আমি পাই গ'লোঁ আৰু এয়া বৰমা
এয়া বৰমাৰ বোৱাৰী মাম দেই আমাৰ মাম আৰু সেয়া ইয়াতে মই জুহালটো বহুত ধুনীয়া দেখিলোঁ সেইটো কাৰণে ভিডিঅ' এটা লৈ লওঁ বোলো ইয়াত দেখিছেনে যদিও চাংঘৰত এনেকৈ এক্সট্ৰাকৈ চিমনি লগাই মেলি জুহালটো বনাইছে বেয়া হোৱা নাই ময়ো ঘৰ বনাই থৈছোঁ কিন্তু মোৰ ঘৰটো সৰু হ'ল তাৰমানে সেইকাৰণে ভাবিছোঁ ধোঁৱা ওলাব নেকি বুলি সেয়া চাওক আৰু এয়া কুকুৰা পুৰি আছে সেইটো কাৰণে মই ভাবিছোঁ ময়ো পটাপট হেল্প কৰি দিওঁ মই অকণমান হেল্প কৰি দিওঁ যাতে জল্দি জল্দি কামবোৰ হৈ যায় Assamese pindah sini kuliah itu ada tanya pemerintah per Assamese itu lah sih dasar tunda. Ada lau tu yang lang. আমাৰ বুঢ়াটো বনাব জানে আমাৰ বুঢ়াটো এটা আমাৰ বুঢ়াটো বনোৱাই Atu laidem bimamle hola tuma mane. Laidem domamle hol. Ei tia tu lalu nandu duita ko. সেয়াই আৰু বনাই মেলি হৈ গ'ল আৰু চবে অলপমান একেবাৰে ভাত চাত খাই ইয়াৰ পৰা যাম আৰু মই দেখাই দিছোঁ দেই এবাৰ এয়া চবে লগে ভাগে এসাঁজ খাইছে আৰু এয়া বৰমাই বহিলে আৰু সেয়া চবে আৰু ভাত খাব আৰু এতিয়া আচলতে আৰু বহুত কিবা কিবি বনাই দিবলৈ মন আছিলে কিন্তু বৰমাই অলপমান অসুখ গাটো অলপ ভাল নহয় কাৰণে খাব নোৱাৰে এতিয়া আলু চালু খোৱা নাই কাৰণ চিম্পলকৈ বনাই দিছোঁ আৰু লোকেল কুকুৰা আৰু মাছ বৰমাৰ গাটো আজিকালি প্ৰায় বেয়া হৈ থাকে সেইটো কাৰণে বৰমাৰ শৰীৰটো পৰি আহিছে আৰু খোৱা বোৱাবোৰ লাহে লাহে বৰমাই প্ৰায় এৰিয়েই দিছে সেইটো কাৰণে একেবাৰে সকলোখিনি খোৱা বন্ধ কৰাৰ আগতেই বোলো এসাঁজ খুৱাওঁ সেইটো কাৰণে আহিছিলোঁ আজি আৰু সেয়া আজি মোৰ ভিডিঅ' ইমানেই আছিলে আজিৰ কাৰণে চ' আজিলৈ আহিছোঁ